নমস্কাৰ স্বাগতম জনাইছোঁ এই মুহূৰ্তলৈ ষ্টুডিঅত মৰস্মিতা মহানগৰত ক্ৰমাত বৃদ্ধি পাবলৈ লৈছে কৰোনা আক্ৰান্তৰ সংখ্যা গুৱাহাটীত বৰ্তমানলৈ সক্ৰিয় হৈ আছে 118টা কণ্টেইনমেণ্ট জ'ন ট্ৰেভেল হিষ্ট্ৰী নথকা 50জনৰ অধিক লোক কৰোনাত আক্ৰান্ত হৈছে কৰোনা আক্ৰান্ত বৃদ্ধি হোৱাত এতিয়া শংকিত হৈ পৰিছে মহানগৰবাসী পুনৰবাৰ জনাইছোঁ যে বৰ্তমান ক্ৰমাত গুৱাহাটী মহানগৰত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাবলৈ লৈছে গুৱাহাটীত বৰ্তমানলৈ সক্ৰিয় হৈ আছে 118টা কণ্টেইনমেণ্ট জ'ন ট্ৰেভেল হিষ্ট্ৰী নথকা 50জনৰো অধিক লোক ইতিমধ্যে কৰোনাত আক্ৰান্ত হৈছে কৰোনা আক্ৰান্ত বৃদ্ধি হোৱাত এতিয়া শংকিত হৈ পৰিছে মহানগৰবাসী আৰু ইতিমধ্যে ক্ৰমাত যিহেতু বৰ্তমান বৃদ্ধি পাবলৈ লৈছে কৰোনা আক্ৰান্ত সংখ্যা তালৈ চাই ইতিমধ্যে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰা হৈছে গুৱাহাটী মহানগৰ স্বাস্থ্য বিভাগে ইতিমধ্যে 12টাকৈ স্থান নিৰ্ধাৰণ কৰিছে য'ত ইতিমধ্যে 50,000 লোকৰ স্বাব সংগ্ৰহ কৰা হৈছে বা টেষ্ট বৰ্তমান যি ৰেপিড টেষ্ট সেয়া বৰ্তমান অব্যাহত আছে কিন্তু ইতিমধ্যে আমি জনাইছোঁ যে গুৱাহাটী মহানগৰীত বহিৰাজ্যৰ পৰা অহা লোকৰ বাহিৰেও যিটো বিভিন্ন প্ৰান্তত ট্ৰেভেল হিষ্ট্ৰী নথকা লোকসকল এতিয়া আক্ৰান্ত হোৱা পৰিলক্ষিত হৈছে সেয়া হয়তো গেলামালৰ দোকানী বা কোনো ধৰণৰ ট্ৰেভেল হিষ্ট্ৰী নথকা কোনো লোক যিসকলে হয়তো বাহিৰলৈ যোৱা নাই বিগত সময়ছোৱাত লকডাউনত ঘৰতে আছে কিন্তু বৰ্তমান তেওঁলোকৰ শৰীৰতো কভিড-19ৰ যি টেষ্ট কৰা হৈছে তাত পজিটিভ পোৱাত এতিয়া শংকিত হৈ পৰিছে মহানগৰবাসী আৰু আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱালৈ চাই ইতিমধ্যে গুৱাহাটী মহানগৰীত কণ্টেইনমেণ্ট জ'নৰ সংখ্যাও বৃদ্ধি কৰা হৈছে বৰ্তমানলৈকে 118টা কণ্টেইনমেণ্ট জ'ন আছে গুৱাহাটীত য'ত বিভিন্নজনে ইতিমধ্যে ক্ষোভ ব্যক্ত কৰিছে কালিৰ দিনত আমি দেখুৱাইছিলোঁ যে ৰাজু বৰুৱা আছিল তেওঁ জনাইছে যে বিভিন্ন প্ৰান্তত যি সুবিধা সা সাহাৰ্য পাব লাগে তেনেধৰণৰ সুবিধা নোপোৱাত ইতিমধ্যে বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে শান্তিপুৰৰ কালি আমি পিছত দেখুৱাইছিলোঁ এই মুহূৰ্তত আমি গুঞ্জন কৰি যে আছে আমাৰ সৈতে গুঞ্জনৰ কাষলৈ গৈছোঁ গুঞ্জনে জনাব কেনেধৰণৰ ব্যৱস্থা লোৱা হৈছে কণ্টেইনমেণ্ট জ'নসমূহত বা তেওঁলোকৰ কি ক'বলগীয়া আছে গুঞ্জন হয় ৰশ্মিতা কণ্টেইনমেণ্ট জ'নৰ সংখ্যা গুৱাহাটীত প্ৰতিদিনে বৃদ্ধি পাইছে 155ৰ ঘৰ চোৱা গুৱাহাটী মহানগৰীৰ কণ্টেইনমেণ্ট জ'নৰ সংখ্যাই বৰ্তমান উপনীত হৈছে বৰ্তমান কণ্টেইনমেণ্ট জ'নৰ সংখ্যা হৈছেগৈ 118 আৰু তাৰ মাজতে যিটো সুবিধা অসুবিধাৰ কথা আছে সেয়া আছে কিন্তু পূৰ্বতে যেনেধৰণে কণ্টেইনমেণ্ট জ'ন এঘৰত যদি পাইছিল সমগ্ৰ পথ চোৱাই বন্ধ কৰি দিছিল কিন্তু এতিয়া কণ্টেইনমেণ্ট জ'ন কিছু সীমিত কৰা হৈছে তাৰ পৰিসৰ কাৰণ যি ঘৰত পাইছে তাৰ ওচৰৰহে দুই এঘৰত তাত কণ্টেইনমেণ্ট জ'ন হিচাপে কৰি দিয়া হৈছে এতিয়া প্ৰশ্ন হৈছে যে গুৱাহাটী মহানগৰীত এই যি বৰ্ধিত কণ্টেইনমেণ্ট জ'নৰ সংখ্যা তাৰ প্ৰতি লক্ষ্য ৰাখি বহুতে অভিযোগ কৰিছে বা বহুতে কোৱাকৈ আৰম্ভ কৰিছে যে গণসংক্ৰমণ আৰম্ভ হৈছে নেকি গুৱাহাটী মহানগৰীত আৰু তাৰ পৰিপ্ৰেক্ষিতত একাংশই দাবী জনাইছে যে যিসমূহ খুলি দিয়া হৈছে আনলক কৰি দিয়া হৈছে বা বজাৰ সমাৰোহৰ অনুমতি দিয়া হৈছে কিছু তাত কঠোৰ হ'ব লাগে বা কিছু তাৰ নিয়ম সীমিত কৰিব লাগে বুলি একাংশই মন্তব্য কৰিছে এই সন্দৰ্ভত আমি বিশদভাৱে আলোচনা কৰিম ছেফ গুৱাহাটী বিল গুৱাহাটীৰ প্ৰেচিডেণ্ট কৈলাশ শৰ্মা ডাঙৰীয়া ছেক্ৰেটেৰী কৈলাশ শৰ্মা ডাঙৰীয়া আমাৰ সৈতে আছে আৰু তেওঁ এই সম্পৰ্কে কেইবাটাও লিখা মেলা তেওঁ কৰি আছে কিন্তু গুৱাহাটীৰ যিটো শেহতীয়া পৰিস্থিতি উদ্ভৱ হৈছে কণ্টেইনমেণ্ট জ'নৰ সংখ্যা বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে একাংশই দাবী কৰিছে যে যিসমূহ সুবিধা দিয়া হৈছিল কিছু সীমিত কৰিব লাগে এই ক্ষেত্ৰত আপোনালোকে কি মত পোষণ কৰিব এটা কথা কওঁ যে কণ্টেইনমেণ্ট জ'নটো যেতিয়া এফেক্টেড হ'ব সেইটো কৰিবই সেইটো নিয়ম ৰাখিবই লাগিব আৰু এতিয়া যিটো নতুন নিয়ম মানিছে এতিয়া যদি লেম ৰোড এৰিয়াত যদি কণ্টেইনমেণ্ট জ'ন সম্পূৰ্ণ কৰি দিয়ে সম্পূৰ্ণ লেম ৰোড অঞ্চলটো একদম নদীপাৰৰ পৰা লতাশিলৰ পৰা আৰম্ভ কামবাৰীলৈকে বন্ধ হৈ যাব ফলত কি হ'ব বৃহৎ অঞ্চল এটা এফেক্টেড হ'ব ঠিক যে কালি দীঘলীপুখুৰীত যদি কিবা এটা হৈ যায় তেতিয়া তাত যদি টয়বলাৰ উত্তমন কৰি দিয়া যায় তেতিয়া গুৱাহাটী আল্টিমেটলি যদি 118টা ৰাস্তা বন্ধ কৰি দিয়া তেতিয়া সম্পূৰ্ণ গুৱাহাটী শ্বাটডাউন হৈ যাব গতিকে এইটো মই আদৰণি জনাইছোঁ যে চৰকাৰে এটা ভাল পদক্ষেপ লৈছে যে কণ্টেইনমেণ্ট জ'নটো কনফাইন কৰি তেওঁলোকে এটা পাৰ্টিকুলাৰ যিটো জ'ন যিটো এৰিয়াত আছে তাৰে ওচৰৰ আশে পাশে 4-5 ঘৰ বা 10 ঘৰ যি মানুহ থাকে এইখিনি কণ্টেইনমেণ্টত কৰিছে সেইটো আমি আদৰণীয় কিন্তু এইখিনিত এটা কথা দিয়ে যিটো কমিউনিটি ইনফেকশ্যনৰ কথা যিটো আহিছে এতিয়া সম্পূৰ্ণভাৱে অহা নাই ইতিমধ্যে প্ৰায় 100% হ'বলৈ এতিয়া প্ৰায় 80-90% বাকী আছে কিন্তু বৰ্তমান পৰিস্থিতিটো যদি কণ্টিনিউ হৈ থাকে তেতিয়াহ'লে আগতো এমাহৰ ভিতৰত সম্পূৰ্ণ কমিউনিটি ইনফেকশ্যনটো আহিবই এইটো কোনো ৰখাব নোৱাৰে সেই যিমানে স্বাস্থ্য বিভাগ নহওক যিয়ে নহওক কিন্তু মই এটা কথা কওঁ যে স্বাস্থ্য বিভাগে লোৱা যিটো পদক্ষেপ বৰ্তমান ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিটো পদক্ষেপ লৈ আছে এইটো ক্ষেত্ৰত অসমত বা গুৱাহাটীত বৰ্তমান কণ্টেইন আমি যিটো কমিটি ইনফেকশ্যনৰ কথা কৈছোঁ এইটো বৰ্তমান 10% হৈছে কিন্তু 90% হ'বলৈ বাকী আছে তাৰমানে এতিয়ালৈকে ছাকচেছ হৈ আছে গতিকে আজি যদি আজিৰ দিনটোৰ পৰা মই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অনুৰোধ কৰিছোঁ বা মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া অনুৰোধ কৰিছোঁ লগতে DGP ভাস্কৰজ্যোতি মহন্তৰ জিলা প্ৰশাসনক অনুৰোধ কৰিছোঁ তাৰে গুৱাহাটীখন হৈছে অকল অসম বা নৰ্থ ইষ্টৰে নহয় চাউথ ইষ্ট এছিয়া গেটৱে হ'বলৈ গৈ আছে গতিকে গুৱাহাটীৰ ক্ষেত্ৰত যদি কমিটি ইনফেকশ্যন সম্পূৰ্ণভাৱে হ'বলগীয়া হয় তেতিয়া সম্পূৰ্ণ উত্তৰ পূৰ্বাঞ্চলৰ অৰ্থনীতি ভাগি পৰিব সেয়েহে মই অনুৰোধ কৰিম যাতে
এই কমিউনিটি ইনফেকশনটোৰ কাৰণে ৰাইজে ভয় খাবলগীয়া কথা একো নাই। সাৱধানতা ল'ব লাগিব, মাস্ক পিন্ধিব লাগিব, চেনিটাইজেশ্যনৰ ব্যৱস্থা কৰিব লাগিব, দোকান পোহৰত যাওঁতে বজাৰ সময়ত যাওঁতে ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰিব লাগিব। আৰু এইটো ক্ষেত্ৰত আৰক্ষী প্ৰশাসন, জিলা প্ৰশাসন, মিউনিচিপেল কৰ্পৰেশ্যনে কঠোৰ হ'ব লাগিব এইটো ক্ষেত্ৰত। কেনেকুৱা ধৰণৰ মই শাৰীৰিকভাৱে শাস্তি দিব পৰা নাই, মই কৈছোঁ কঠোৰ মানে মিনিংটো হৈছে যে তেওঁলোকে যে ছ'চিয়েল ডিষ্টেন্সিংটো মানিছে নাই, মাস্ক পিন্ধিছে নে নাই, চেনিটাইজেশ্যনৰ ব্যৱস্থা কৰা হৈছে নে নাই, ইনষ্টিটিউচনেল যিবিলাক কোৱাৰেণ্টাইনত মানুহ আছে তেওঁলোকে পলাই আহিছে নেকি, যদি পলাই আহিছে তেওঁলোকৰ ওপৰত শাস্তিমূলক ব্যৱস্থা কৰিব আইনগতভাৱে। এইখিনি যদি কৰে যে গুৱাহাটীৰ যিটো বৰ্তমান মাস্ক মানে কমিউনিটি ইনফেকশ্যন হৈছে বুলি কোৱা হৈছে, 10% মান কিন্তু হৈছে, আৰু টেবল ষ্টেন হোৱা মানুহ যেতিয়া হৈছে তাৰে বুজা যায় নিশ্চয় কোভিড আক্ৰান্ত মানুহে দোকানত আহিছে, দোকানৰ পৰা বস্তু কিনোতে অন্য নিৰোগী মানুহ এজন গাঁৱত আছে তেওঁৰ গালৈ এইটো স্প্ৰেড কৰিব পাৰে, বা কাপোৰ ধোৱা মানুহ ওচৰত যাব পাৰে, চেলুনতো এইটো হ'ব পাৰে। গতিকে এইটো ক্ষেত্ৰত চৰকাৰে কিছু কঠোৰ নিয়ম দিব লাগিব। আৰু মই ভাবোঁ যে শিথিলতা দিয়ে মানে এইটো নহয়, চৰকাৰে এইটো কোৱা নাই, আমি জানো যে কঠোৰ ব্যৱস্থা যদি গ্ৰহণ কৰে তাত ব্যৱসায় বাণিজ্য চলি থাকিবই লাগিব, নহ'লে যিবিলাক মধ্যবিত্ত লোক বা যিবিলাক সৰু সৰু ক্ষুদ্ৰ ব্যৱসায়ী আছে তেওঁলোক কলৈ যাব, পৰিয়াল নচলা অৱস্থা হৈছিল, গতিকে এতিয়া কিছু হ'লেও তেওঁলোকে দুপইচা ইনকাম কৰিব পাৰিছে। গতিকে মই ভাবোঁ এইটো কণ্টিনিউ হওক, কিন্তু মাস্ক মানে যিটো কমিউনিটি ইনফেকশ্যন হৈছে বুলি কোৱা হৈছে 100% মানে 10% আৱদ্ধ আছে, এই 10% আৱদ্ধ যদি আমি বন্ধ কৰিব পাৰোঁ তেতিয়াহ'লে চৰকাৰে আজিৰ পৰা কঠোৰ ব্যৱস্থা কিছুমান ল'ব লাগে। ৰশ্মিতা, মই উপস্থিত আছোঁ লেম ৰোডত, আৰু লেম ৰোডৰ মই এটা বাসগৃহ আপোনালোকক দেখুৱাম। এই যিটো বাসগৃহ, তাত এগৰাকী ভাড়াতীয়াৰ গাত কোভিড ধৰা পৰিছে, আৰু তাৰ পিছতে সেই ঘৰটোৰ পৰা তেওঁক লৈ যোৱা হৈছে আৰু সেই ঘৰটো চিল কৰি দিয়া হৈছে। লগতে তাৰ কাষতে আছে থলগিৰি, থলগিৰি যিখন ৰেষ্টুৰেণ্ট, এই ৰেষ্টুৰেণ্টখনতো এতিয়া ইয়াত প্ৰৱেশ নিষেধ কৰা হৈছে। কিন্তু এই স্থানত থলগিৰিত আজি কিছুদিন পূৰ্বে কংগ্ৰেছৰ সভাপতি ইয়াত আহিছিলে, প্ৰদেশ অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা আহিছিলে থলগিৰিত, তেওঁ সামগ্ৰী ক্ৰয় কৰিছিলে আৰু তাৰ কিছুদিন পিছতে এই ঘটনাটো ইয়াত সংঘটিত হৈছে, সম্প্ৰতি বন্ধ কৰি দিয়া হৈছে। কিন্তু এইখিনিতে আন এটা প্ৰসংগ আহিছে যে 118টালৈকে কণ্টেইনমেণ্ট জ'নৰ সংখ্যা বৃদ্ধি হৈছে। গতিকে আপুনি ইতিমধ্যে ক'লে বা এনেধৰণে বাতৰিও প্ৰকাশ পাইছে যে কণ্টেইনমেণ্ট জ'নৰ পৰা মানুহ পলাই গৈছে, তেওঁলোকে দোকানত সামগ্ৰী ক্ৰয় কৰিবলৈ ওলাই গৈছে, আহি থাকোঁতে ট্ৰেইনৰ চেইন টানি তেওঁলোক পলাইছে। গতিকে আৰম্ভণিতে আমি যিমান সচেতন সজাগ প্ৰতিটো গাঁৱত চুবুৰীত দেখা গৈছিল যে তেওঁলোকে নিজে নিজৰ অঞ্চলটো ঘেৰি দিছিল বা বন্ধ কৰি দিছিল বেলেগে যাতে যাব নোৱাৰে, কিন্তু এতিয়াতো সেই পৰিৱেশটো নাই। এতিয়া কোন আহিছে, কেনেকৈ আহিছে, মানুহ সকলো ওলাই আহিছে, গতিকে কাক কেনেধৰণে চিনাক্ত কৰিব, কেনে ক'ত কেনেধৰণে বাধা দিব, কিমান সম্ভৱ আপুনি কোৱা কথা? নাই, এইখিনিতে এটা কথা, নিয়মবোৰ বান্ধি দিলেই নহ'ব, ৰাইজো সজাগ হ'বই লাগিব। কাৰণ এতিয়া মই আটাইতকৈ ভাল পাইছিলোঁ যেতিয়া অসমৰ বিভিন্ন উজনি বা নামনিৰ গাঁওবিলাকত যেতিয়া গাঁৱৰ ৰাইজে মহিলাসকলে নিজৰ নিজৰ ৰাস্তাবোৰ বন্ধ কৰি দি মানুহ নতুন মানুহ আহিলে তেওঁলোকক বাহিৰত যাব দিয়া নাছিলে, এটা সুন্দৰ পৰিৱেশ, মানুহ সজাগ হৈছিলে আৰু আজিও তেওঁলোক সজাগ হৈ আছে। কিন্তু তেওঁলোকে এতিয়া এনেকুৱা উপায়ন্ত হৈ পৰিছে, যিবোৰ বাহিৰৰ পৰা মানুহ আহিল, অহাৰ পৰা নিজৰ গাঁৱৰ ল'ৰা গাঁৱলৈ উভতি আহিছে, অহাৰ লগে লগে এইটো বাহিৰ কৰি দিব নোৱাৰে, ভিতৰতো ৰাখিব নোৱাৰে, এনেকুৱা অৱস্থাৰ ফলত তেওঁলোকে গাঁওবিলাকত এফেক্টেড হ'ব ধৰিছে, লাহে লাহে হৈছেই। গতিকে মই ভাবোঁ যে যিটো 118টা কণ্টেইনমেণ্ট যদি গুৱাহাটীত আহিছে কাইলৈকে আৰু বাঢ়িব পাৰে, বাঢ়িব যে চিয়'ৰ, কাৰণ এতিয়া এটা বস্তু কৰিব লাগে, ট্ৰেইনবিলাক যেতিয়া আহিব ট্ৰেইনত ছিকিউৰিটি ভিজিলটো খুব টাইট কৰিব লাগিব, ট্ৰেইনত হায়েষ্ট মানুহ আহে। 2 নম্বৰ, এয়াৰপৰ্টত মই দেখিছোঁ গৈ তাত আটাইতকৈ এফেক্টেড এয়াৰত হ'ব, এইকাৰণে প্লেনত মই প্ৰায় অহা যোৱা কৰি থাকোঁ, আগতে মই বিশ্ব বিভিন্ন জেগা ঘূৰিছোঁ, তাত যদি এয়াৰ কণ্ডিশ্যন ছিষ্টেমটো আছে এইটো অফ কৰি দিলেতো প্ৰব্লেম হৈ যাব, আৰু সেইটোৰ মাজেৰে যথেষ্ট ভাইৰাছ ইনফেকশ্যন হোৱাৰ চান্স থাকে, সেইকাৰণে বিমানত অহা যাত্ৰীৰ বৰ এটা এফেক্টেড হৈছে, আৰু ৰাইজক মই অনুৰোধ কৰিছোঁ সজাগ হওক। আৰু এই ক্ষেত্ৰত ৰশ্মিতা, স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কালি এটা নিশ্চিত টুইট কৰিছে যে 61% 61% লোক সুস্থ হৈ ঘৰলৈকে উভতিছে, গতিকে আৰোগ্য হোৱা লোকৰ সংখ্যা অসমত ইতিমধ্যে বৃদ্ধি হৈছে, 5000 যদিও অতিক্ৰম কৰিছে আক্ৰান্ত মুঠ আক্ৰান্তৰ সংখ্যাই, কিন্তু 3000 ইতিমধ্যে সুস্থ হৈছে। ধন্যবাদ জনাইছোঁ আপোনালোক। কণ্টেইনমেণ্টৰ সংখ্যা বৃদ্ধি পাইছে, কিন্তু বৰ্তমান পৰিসৰ যি আছে সেয়া পূৰ্বৰ তুলনাত কিছু কমাই দিয়া হৈছে। সেয়া গুঞ্জনে দেখুৱালে যে সমগ্ৰ বৰ্তমান অঞ্চলটো চিল কৰি দিয়া হোৱা নাই, আক্ৰান্ত হোৱা ঘৰৰ কাষৰ আশে পাশে 2-4 ঘৰ ইতিমধ্যে কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে, সেয়া এটা সকাহৰ বিষয়। কিন্তু ইতিমধ্যে আমি জনাইছোঁ যে গুঞ্জনে জনাইছে যে এটা ভাল খবৰ, 5000 লোক আক্ৰান্ত হৈছে যদিও বৰ্তমান 3000 লোক ঘৰলৈ যাব পাৰিছে, সুস্থ হৈ আছে, আৰু ইতিমধ্যে 2000ৰো অধিক লোক ইতিমধ্যে আক্ৰান্ত হৈ আছে। আৰু ইতিমধ্যেই আমি জনাইছোঁ যে বৰ্তমান ৰাজ্যৰ বিভিন্ন প্ৰান্তত কিন্তু স্বাস্থ্য বিভাগে তৎপৰতাৰ ব্যৱস্থা গ্ৰহণ কৰিছে, আক্ৰান্ত হোৱাৰ লগে লগে তেওঁক চিনাক্ত কৰা হোৱাৰ লগে লগে সেই গোটেই পৰিয়ালটো তেওঁলোকে খুব সুন্দৰকৈ ৰখাৰ ব্যৱস্থা কৰিছে, চেনিটাইজ কৰা হৈছে সমগ্ৰ অঞ্চল, আৰু বিভিন্ন প্ৰান্তত যিহেতু যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছিল সমগ্ৰ অঞ্চলবাসী, গোটেই অঞ্চল কণ্টেইনমেণ্ট কৰি দিয়াৰ পিছত কিন্তু বৰ্তমান সেই পৰিসৰ কিছু হ্ৰাস কৰি দিয়া হৈছে বুলি জনাইছে কোনজনে।
ফলে